all they throw with it. মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বৰাক চবৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বিৰোধিতা কৰিছো আৰু কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইন মানি লোৱা নহ'ব স্পষ্ট। আমি আগতীয়াকৈ কৈ দিছিলো বিজেপিৰ নেতা পালি নেতা আৰু এ জি পিৰ কোনোবাহে বৰাকত প্ৰৱেশ কৰিলে বাধা দিয়া হ'ব আৰু কলা পতাকা প্ৰদৰ্শন কৰা হ'ব। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে স্পষ্ট যে কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইন মানি নলওঁ আৰু নাগৰিকত্ব সংশোধনী আইন যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সংগ্ৰাম চলি আছে আৰু চলিব। আৰু আপোনালোকে দেখিছে ইতিমধ্যে আমাৰ প্ৰশাসনে গ্ৰেপ্তাৰ কৰিছে কিন্তু গ্ৰেপ্তাৰ কৰিও আমাৰ আন্দোলন থমাব নোৱাৰে। গ্ৰেপ্তাৰ কৰিলেও আমাৰ হাজাৰ হাজাৰ কৰ্মী আছে, তেওঁলোক ইতিমধ্যে আছে আৰু আমি স্পষ্টকৈ কৈ দিছোঁ যে নাগৰিকত্ব সংশোধনী আইন যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সংগ্ৰাম চলি আছে চলিব। আৰু আপোনালোকে দেখিছে আমি গণতান্ত্ৰিক প্ৰতিবাদ কৰিবৰ কাৰণে ইয়াত উপস্থিত হৈছিলোঁ, তাৰপিছতো আমাক এনেধৰণে গ্ৰেপ্তাৰ কৰা হৈছে। আমি এই হৰিয়ানা দিছোঁ, ধিক্কাৰ দিছোঁ আৰু স্পষ্টকৈ কৈ দিছোঁ কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইন মানি লোৱা আপোনালোকে দেখিছে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আমি বৰাক চপৰা বিৰোধিতা কৰিছো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কোনো কাৰণতে কাম মানি লোৱা নহ'ব। মুখ্যমন্ত্ৰীগৰাকীক স্পষ্টকৈ কৈ দিছো বৰাক উপত্যকাত প্ৰৱেশ নিষিদ্ধ কৰিছো আৰু অসম পুলিচে আমাক অগণতান্ত্ৰিকভাৱে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মীবিলাকক গ্ৰেপ্তাৰ কৰিছে। আপোনালোকে দেখিছে